আপোনালোকে নিজেই জানে যিজন কংগ্ৰেছে প্ৰধানমন্ত্ৰী ৰাহুল গান্ধীক প্ৰক্ষেপ কৰি আছে তেখেত আহোঁতেই অপৰাত কিমান হৈছিলে হাণ্ড্ৰেড টেন হৈছিলে মানুহ কমলাবাৰীত কমলাবাৰীত হাণ্ড্ৰেড ফিফটি হৈছিলে গৰমত টু হাণ্ড্ৰেড জেঙেত একেবাৰে মানুহ নোহোৱাৰ কাৰণে তেখেতটো গাড়ী ফুৰি নানামিলে আপোনালোকেতো মেডিয়া মানুহ জানে এইজন মানুহকে মাজুলী মানুহে পাট্টা দিয়া নাই গুৰুত্ব দিয়া নাই গৌৰৱ গগৈ কোন নহয় মই আপোনাক কৈছোঁ গৌৰৱ গগৈ যদি ভোট পায় ছয় হেজাৰৰ পৰা বেছি ভোট নাপায় মাজুলীত ছয় হেজাৰৰ পৰা যদি ভোট পায় মোক ক'ব এইবাৰ আমাৰ বি জে পি দলত যি ধৰণে মাজুলীৰ ৰাইজে ভোট দিব আমাৰ কল্পনা কৰিব নোৱাৰোঁ কিয় দিব জানে কাৰণ কংগ্ৰেছৰ দিনত তৰুণ গগৈৰ দিনত আমাৰ সত্ৰাধিকাৰ ছাত্ৰ সংগঠন যেতিয়া দলং বিচাৰি দিল্লীলৈকে পাইছিলে কোনো দলঙো নিদিলে ডিষ্ট্ৰিকো নিদিলে একোতো নিদিলে পোন্ধৰ বছৰ চিফ মিনিষ্টাৰ আছিলে হয় নে নহয় চিফ মিনিষ্টাৰ হোৱাৰ পিছতো তেখেতসকলে গুৰুত্ব নিদিলে এইবাৰতো মই ছয় হেজাৰ মই মোৰ ফালৰ পৰা পাব পাৰে বুলি কৈছে মাজুলীৰ ৰাইজেতো কৈছে একেবাৰে জিৰ' কৰাই দিম বুলি কৈ আছে কংগ্ৰেছক গড় গগৈক একেবাৰে জিৰ' কৰি পঠিয়াই দিম বুলি কৈছে মই নেভাবোঁ যে তেখেত যে যোৱাত এই সমষ্টিত যে জিকিব পাৰিব মোৰ আঁকা দেখা নাই মই কৈ দিছোঁ মই যে গৰু গগৈক মই হ'লে তেখেতক লগ পালে যদি লগ পোৱা হ'লহেঁতেন মই ক'লোহেঁতেন মই লগ নাপালোঁ মই মেডিয়া তোৱেদি কৈছোঁ এইবাৰ তেখেত উঠিব নালাগে কাৰণ ইয়াত এনেকুৱা অৱস্থা হ'ব মানুহটো ক'তো ওলাব নোৱাৰা হ'ব পলিটিকেল লাইট চেছ হৈ যাব কিন্তু যোৰহাট অহাটোৱে তেখেতৰ ভুল তেখেত যদি উঠিব বিচাৰিছিলে মিয়া ইয়াত উঠিব লাগিছিলে অঁ এই ম্যাবোৰ বোধ দিলেহেঁতেন ধ ধুবুৰী নগাঁও বৰপেটা এনেকৈ বুট দিব পাৰিলেহেঁতেন মিয়াবোৰ মাত্ৰ মিয়া বুট পালেহেঁতেন এইবাৰ যোৱাটোত আহি তেখেতৰ পলিটিকেল লাইফ চেছ